Hey guys, Craze Cite or not a special or interesting video. I'm not Sagram than I saw. আৰু আজি এটা বহুত ভাল দিন এবছৰৰ পৰা আশাৰে ৰৈ আছিলোঁ মানে নিজে গান এটা লিখিছিলোঁ ৰেকৰ্ড কেতিয়াকম চ' আজি ৰেকৰ্ডিং কৰিব ওলাইছোঁ গানটো অতি শীঘ্ৰে আপোনালোকলৈ আগবঢ়াই দিম গানটোৰ নাম আছে বাঁহী চ' গানটো অলমষ্ট ৰেকৰ্ডিং কৰিলে নহ'ব তাৰ লগত ইনষ্ট্ৰুমেণ্ট লাগিব মিউজিকেল ইনষ্ট্ৰুমেণ্ট তাৰবাবে কেঁচু এখন অনা কথা ভাবিছোঁ চ' লগৰ এটা ঘৰলৈ যাম ভাৰ্গৱ তাৰ ঘৰৰ পৰা মানে এই কেঁচু এখন লৈ আহিম এইটো বাইকত বহি আছে তই হাঁহিটো চাওকচোন কেনেকুৱা হাঁহিটা অ'কে এতিয়া ষ্টুডিঅ'লৈ যামেই আৰু এতিয়া কেঁচুখন আনিলোঁ তাৰপিছত একেবাৰে ষ্টুডিঅ'ত লগ পাম কেঁচুখন লৈ পেলাই দেখাই দিম বাৰু মাজতে টেনচন হে গাইজ আমি গৈ আছোঁ এতিয়া এইয়া ভাৰ্গৱহঁতৰ ঘৰ পাইছোঁহি ইয়াৰ পৰা কেঁচু এখন লৈ লওঁ বাৰু টিকলি মাইনা এজনীক লগ পালোঁ বৰ মৰম লগা মাইনাজনী কি এইটো অঁ ট্ৰাইংগল চাইছে কিমান স্মাৰ্ট মাইনাজনীয়ে বোলে ফটো উঠে আপোনালোকে উঠিবনে এই লগত হাই দিয়া অঁ ধুনীয়া মাইনা এজনী লগ পালোঁ এতিয়া এণ্ডলৈকে থাকিব দেই গুচি নাযাব মই বেয়া পাওঁ গুচি গ'লে দুখ লাগে নেক্সট টাইমৰ পৰা কিন্তু ভিডিঅ' নবনাওঁ আৰু দুখত দাদাক আহিলেহে বোলে ফটো উঠে আহা না দাদা যি মাতিছে চ' গাইজ কেঁচু এখন লৈ লৈছোঁ এতিয়া ধুমধাম যাম আৰু ৰেকৰ্ডিং কৰিম ব'লক বজাই এৰিয়ে দিলোঁ বোলে ভিডিঅ' দেখা পাই বোলে বজা বজা গা গা অলপ গাই দে দৰ্শকসকল লৈ আছে শুনিবলৈ দাদা গান এটা দাদা গান সৰুকৈ অকণমান গুণগুণাই দিলে চ' গাইজ টোটেল ছেটআপ ৰেডি আছে এতিয়া আমি আৰম্ভ কৰিব ওলাইছোঁ ত' প্ৰথমতে ইণ্ট্ৰডিউচ কৰি দিওঁ মই এখেতে আমাৰ মানে কম্প'জ কৰিব মিক্সিং এখেতে কৰিব আৰু আমাৰ মৌচম কাকতি গীটাৰত আছে তেওঁ আৰু ছিংগাৰ আৰু তেখেত নোলায় তেখেত মই কৈছোঁ বেষ্ট ফ্ৰেণ্ড 1000 ছাবস্ক্ৰাইব পাৰ হ'ল আজিলৈকে ওলোৱা নাই হেৰিত গ্ৰাফিক্সৰ ফটোখন দিম তেতিয়া চাই ল'ব কোনোবা ওলাব মানা কৰিছে সেইকাৰণে নোলাই বোলে উলিয়াম এদিন মনে মনে উলিয়াম ভিডিঅ' শ্বুট কৰি ত' এতিয়া আৰম্ভ কৰোঁ ত' এণ্ডিংটো আপোনালোকক অকণমান দেখাই দিম পাৰিলে প্ৰ'মো এটা দি দিম আৰু গ্ৰাফিক্সটো আপোনালোকক দি দিম অতি সোনকালে ত' চাই থাকিব ভিডিঅ'টো মিক্সিং মাষ্টাৰে ধুনীয়াকৈ কেঁচুখন ফিক্স কৰি আছে কেঁচুখন ধুনীয়াকৈ ফিক্স হৈ গৈছে কেইটামান এফালে আছে এইবিলাকৰ ইগনৰ কওক এইবিলাকে ঢেৰ কথা ক'ব এইবিলাক এনেই এই জমনি বহুত ভাল বন্ধু হয় দেই এই সহায় কৰ বহুত সহায় কৰ মানুহ ধেমালি কৰিছোঁ দেই চিৰিয়াছলি নল'ব তাৰো ভাল তো ধুনীয়াকৈ কেঁচুখন ফিট হৈ গৈছে প্ৰত্যেক মুহূৰ্তৰ খবৰ আপোনালোকে পাই থাকিব মোৰ চেনেলৰ জৰিয়তে লাইভত অহা নাই কাৰণ লাইভত আহিলে ভিডিঅ' কোৱালিটি বহুত বেয়া হয় আপোনালোকে জানেই চ' মই ডাইৰেক্ট ব্লগ বনাই দিছোঁ
So guys, ekhinta eta important kotha koilo moi apnaloke jodi gantu khunibo bisare tane moi mu second channel tun mane etu publish kora kotha bhabi asu second channel tur apnaloke ji etu vlog tu sai ase gantu jinha publish hobo he na loga loga moi description on gantu link tu di dim apnaloke second channel tur go sabo karon ei channel tu moi mane okol vlogor gane khulisu he do ke karone jabo ei ama e matto gom paise ei gita bojo aro ei ki kobbo So, second channel, Nibridi Music. So, hey, don't mind. Upload Korim. I'll upload a description box of a good support Koribo, please. Support Koribo. Karan Enugara Junior Gun, Kistomana Gun, or Ohomia Gun. Monopolo Gazo. Edward Mubala record for you, sir. Oh, right. Okay. Hey, channel subscribe. Go to like hard drive. Let's subscribe. Easy to cut out. Okay. If not, no more. I'm a local fan. Tell me, the border of Marsova. Second time, so I guarantee you do R&D. Second channel published the description box of the book. Tell us about our episode. Give over the episode. Give over episode. Give over Like to my boy, but I don't know. Hekini bisa khasa mur. Mo second channel to apne laga subscribe kori ba. Hekini mo zano. Tar episode sabut ka important kam to mo koi do. Dislike marok, like marok, dislike marok mo kabul gaya kunai. Channel subscribe koro nokor mo kabul gaya kunai. Dunia ke share button to jabo etta share koi do. Zikuno social media platform. Baki like, dislike, subscribe marok guli. Bas share only. Efale, edo. Laga ziman bai dislike mai. I am down. I can't start going there. I am a gun to release a bottle. I am going to go to the house. I am going to go to the house. I am going to go next to the house. I am going to go to the house. I am going to go to the house. Thank you. This is the house. I am going to go to the house. I am going to go to ভাল প্রচেষ্টা এটা হাতলছ আৰু লিক্সত বহুত গুৰুত্ব দিয়া আছে যাতে এটা ভাল উৎকৃষ্ট মানে লিক্স পাও লিখিছোঁটো মই সময় লিক্সত গুৰুত্ব দি লিখিছোঁ গানটো আপোনালোকে সাপোর্ট কৰিলে ভাল পাম আৰু ই মোৰ নামটো কৰিলে আজি লাগে আপোনালোকৰ চেনেলত ইমান ভিডিও বনাইছোঁ মোৰ নামটো না জানে সো লক্ষ্য মোৰ নামটো ই আজি কৰিলে প্ৰথমবাৰ সাপোর্ট কৰিব ভাল গান বনাবলৈ চেষ্টা কৰি আছোঁ আমি সো এনেকে এটাটা লাগে জমনি কৰিব না বাকিখিনি কথা ইনো গুৰুত্ব দিব ডেসক্রিপশন বক্সত যাব Please, I can't share with you. So, I'm going to show you So, friends, last recording to Hugo Bortoman. Bohut time Rohase, Manama, singer to Kikovo, promote the Hibo Tag Day. He moved video to them, promote the Hamtak. Come Kikovo, pack this cork, why is looking at pack this no covet? So, it has him on a practice cork last recording to Hugo. Aretiamane, Amar Mosum by Guitar Debo. There, the Hadio Mukon. A guitar debo to Nege. Guitar the episode gun to prepare his abo, Aruma last promo at a dim, Amato, my promo to suit Corilolo, Aru edit Corit to Nega dim video to Aru Napa Horibo Sagoribo, Gandu link or Ahibo, Kimandin or Pisot Ami Cotado Patino, Aruma video to end up Logo Jonasu, Katia Elisia Boki. So guys, Ganto complete koribo noilo karon bad news to pale apnaloke. So Ganto complete nohol goi pisoloi. E news to aha babe 2 din bose ussotor madhyamik porikha hobo. So sobe busy hogo. Aru iman eta tensionot Ganto complete nokora tu bhal hobo boli bhabilo karon
ফ্রিলি করলে কামটো ভাল হয় সো কেদিনমান রখি দিম বলে ভাবিলো আর ইমান দিন ব্লগ আনা নাছিলো ব্লগ আনার কারণ হয়েছে যে কিছু মোৰ পার্সোনেল প্রবলেমের কারণে মই ব্লগ আনিব পৰা নাছিলো তো এতিয়াৰ পৰা যিমান পাৰো আপোনালোকক ব্লগ দি যাবলৈ ট্রাই করিম আর এতিয়া বাকি ইমানখিনি মই চ্যানেলটো সাবস্ক্রাইব কৰি লব দেই বহুতে সাবস্ক্রাইব কৰা আপোনালোকে ভিডিও চাই মই গম পাইছো কিন্তু সাবস্ক্রাইব কৰা নাছো মোৰ চ্যানেলটো সাবস্ক্রাইব কৰি লব লাইক কৰিব আৰু লগতে শেয়ার কৰিব নাপাহৰিব কাৰণ এখিনি এটা ইম্পর্টেন্ট কথা কৈ দিওঁ মই আপোনালোকক মই একবাৰ কথা কৈ দিওঁ কাৰণ মোৰ চ্যানেলটো মনিটাইজ হবলৈ গৈ আছে আৰু আঠশ ঘণ্টা লাগে সো ভিডিওবোৰ প্লে হোৱাটো প্ৰয়োজন ভিডিওবোৰ মানে যিমান পাৰে প্লে হ'ব লাগে ৱাচ টাইম লাগে মোক সো তাৰবাবে আপোনালোকে মোৰ যিবোৰ ভিডিওছ আছে শ্বেয়াৰ কৰক যাতে সোনকালে মনিটাইজ হৈ যায় আৰু মনিটাইজ হোৱাৰ পিছত যদিহে মোৰ মান্থলি কিবা পেমেণ্ট আহে তেনেহ'লে মই আপোনালোকৰ কাৰণে এক্সট্ৰাকৈ গিভ এৱে ৰাখিম আৰু এনেকুৱা ধৰণৰ ধুনীয়া ধুনীয়া গিভ এৱে কাৰণে আপোনালোকে মোক এইখিনি হেল্প কৰক আৰু আজিৰ কাৰণে ইমানখিনিয়ে তো ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব আৰু অকণমান ভালকৈ মুখখন ইমান ঠিক দেখা নাই চাগে মই মেকআপ চেকআপ কৰা নাই আৰু অকণমান মানে অসুস্থ হৈ আছোঁ চ' তাৰ বাবে মই ভালকৈ চাউণ্ডটো দিব পৰা নাই তো আজিৰ কাৰণে ইমানখিনিয়ে বাই